আচ্ছা আজি একটা ইমার্জেন্সি ভিডিও নিয়ে একটা আনি আছে ব্যাকগ্রাউন্ড কান্দো একবার ছাড়িয়ে দিবি না itu আগে ini থাকিও দিবি itu আগে পেলা আজি তো টেট 1 আছে না এপ্রিল 1 তো কন্যা খান অলিং আছে আৰু ফুম খান মনিউ আছে না সবকে অলিং সালাম আৰু মনিউ সালাম দে itu জানাই দি আছে আজিলা টপিক তো হলে ইনভার্টার না নলে তো ইলেকট্রনিক সামান খান লাইটিং মারা তেমনি কিনা সেফ হব না ইনভার্টারটো কিনা রাখিলে তো লাইট আহিব হইলে ইনভার্টার পিয়া নহব না itu একবার চাব এতিয়া সিজন আহি আছে না লাইটিং মারিব নইলে তো ওয়েদার আচানক এনেকা আহি যা তো ইনভার্টারটো মানকে হতাই কাম হব লাইট হতাই থাকিবলৈ লা আছে না হইলে লাইটিং মারা একদিন নইলে 2 দিন না এনেকাহে মারে itu কাৰণে itu এক ৰাতি 2 ৰাতি কাৰণে মান কিনা ইনভাৰ্টাৰ ৰাখিব লাগে না itu একবাৰ itu জানিব পৰসুং দিন অলপ লাইটিং মাৰিছে একবাৰ উতৰামতে অলপ বিমাৰ অলপ আহিছে কোন মানুহে itu এটা দেখাই দিব যোৱাকালি না লাষ্ট নাইট পানী গিৰিছে আচানক ঠাণ্ডা মাৰিছে না সামান খান বিয়া হখান পিছি আছে না তো itu লা পেলা মান itu লা বিমাৰ অলপ চাব দে এটা ভিডিঅ'তে দেখিব itu kalau itu hele ভাল bala আছে এটা মন টিকা bala না itu ভাল bala আছে CSP কাম কৰি আছে দেখিছে না itu balaটো ভাল আছে আচ্ছা ইনভার্টার ভাল ইনা থাকে itu হিসাবে itu balaটো ফিউজ ব্লাউন হৈছে হ্যাঁ ফিউজ ব্লাউন হৈছে না কোন ওলাই হিসাবে দোলা আর সুইচ কাম না করে না সুইচ থেকে কাম না করে সুইচ কাম না করে দোলার দিবি এফেক্ট একটা আছে না ফিউজ ব্লাউন বি হয়েছে না আর সবাই দে একটা ওলা itu lalu kali pip saya lagu tadi gitu আৰু itu ওলালো পুরা বিয়া হয়েছে কমপ্লিট না ওলাই নোলাই আচ্ছা এটা আপনার এইটো ভিডিও কি দেখি লৈছে না কোনোবা তো পিপ সাউন্ড আহি থাকে ইনভার্টার বা তো লাইটিং বা লাগি না কোনোবা তো ফিউজ ব্লাউন হয়েছে কোনোবা তো সুইচ পিয়া হয়ে এনে থাকে কোনোবা তো পুরা চলাই দিনা না অনি নয় এনাবি থাকে মহান তো কোনোবা পুষ্টিকান তো লাইটিং বেশি মারা পুষ্টি থাকে না কোনোবা বা কয় আৰ্থিং নাথাকাৰ কাৰণে আপোনাৰ না সামান সেফ নহয় এইটো নহয় দেই আৰ্থিং থাকিলেবি ইমান সেফ নাই না আৰ্থিংটো থাকিব লাগে এইটো কাৰেণ্ট লিক হোৱাৰ কাৰণে অৱসৰ কৰিলে না হ'লেবি এইটোতো লাইটিং গ'লেতো লাইটিংটো একো হিচাপতে নাই কিন্তু লাইটিংটো তাতে নিগেটিভ পজিটিভ একো নাই লাইটিংটো চিধা আহিছে গ'লেতো 1000 ভল্টেজ আহিব আৰু সামান কি কানেক্ট থাকিব এইটো বিয়া কৰি দিয়ে না এইটো কাৰণে আচানক লাইটিং আহিছে গ'লেতো মহান সামান বিয়া গ্রুল আছে না itu কাৰণে মহান পারাদাক সামানটো কি আছে এইটো সকেটে লাগাই না রাখিব লাগে প্লাগ পারাদাক ওলাই না রাখিব লাগে ইনা হলে তো আপনি মোবাইল হবে নহলে টিভি হবে না নহলে তো কম্পিউটার হবে কি হলে বি সেফ হব ইলেকট্রনিক সামান এটা কিনা রাখিব লাগে এইটো টেমো বি অলপ দেখাই দেব মই এটা ইনভার্টারটো হলে 6000 7000 মাগে ভাল লাগে না তো মহান এক রাতি কাৰণে লাইট নাই চলা একো লস নাই হলে বি লাইটিং আহা টাইম মহান এইটো হিসাব নকৰে না এনে ৰাখি থাকিব না এনে দোকানকে একো নাচাই নাগিলে তো মহানকে 3 4 6 7000 লস হ'ব লাগে না এইটো কাৰণে এক ৰাতি লাইট নাহাটো একো নহয় হলে বি এইটো বিজিতে হতাই মান লাইট চলাই থাকিব লাগে এইটো কাৰণে পাৰাদাক ইনভাৰ্টাৰ সেফ ৰাখিব লাগে আৰু মোবাইল এইটো
ইলেক্ট্ৰনিক ইকুইপমেণ্ট খান বি নহ'লেতো টিভি খান হবি কি লাগে না ৰাখে ইনি পিয়া হ'বলৈ যায় লাইনিং আহিছে গ'লেতো কিন্তু লাইনিং কিন্তু তাতে লিমিটেড ভল্টেজ নাই না আহিছে গ'লে ভাঙাবলৈ যায় আপোনাৰ এতিয়া ভিডিঅ' কি দেখিব চাৰ্জতে পচোন মান চাৰ্জ লৈ থকা টাইমতে আচানক লাইনিং মাৰিছে লাইটটো চব টিম হৈ যায় হ'লে বি লাইট থকা টাইমটো কিতাপৰ ছেফ হয় লাইট থকা টাইমতে নহ'লে মহানটো টিভি চাই আছে না ইনা থকা টাইম অলপতো ছেফ হয় দেই হ'লে কিতা লাইট নাথাকিব না লাইট নাথাকা টাইমতে আৰু পিছি ডেঞ্জাৰ হৈ যায় লাইনিং আহাৰো না এইটো কাৰণে পাৰাটাক লাইট নাথাকা টাইমতে লাইনিং নাহা আহাটো চাৰিবি নচলা টাইমটো ডিছকানেক্ট ৰাখিবি ইলেক্ট্ৰনিক সামান চব না ইনা হ'লে পিছি ছেফ হ'ব টাউন খান কিন্তু কোনোবা খান কিন্তু ইমান লাইনিং নাহা জাগাবি থাকে হ'লে পুষ্টিটো বেছিভাগটো লাইনিং বেছি আহে না এনেকুৱা ছামাৰ টাইম দে নহ'লে আচানক এনেকুৱা ৱেডাৰ ঠিক নোহোৱা টাইম দে সেইটো কাৰণে ইনভাৰ্টাৰ কিনা ছেফ হ'ব আৰু নিজলা মোবাইল হবি নহ'লে টিভি হবি কিনা ছেফ হ'ব এতিয়ালা কিনা ৰাখিব লাগে এইটো অলপ ডেমো দেখাই দিব চাব দে একবাৰ আয়া হাৱাটো মাৰি দে অজয় এইটো আপুনি সাউণ্ড চিষ্টেম চব বন্ধ কৰিছে কয় কেনে বন্ধ কৰিছে দেখাই মোক নাই অফ কৰি না চব অফ কৰিছে দেখাই চুইচ বন্ধ কৰিছে চব দেখাই চব অফ আছে না এইটো লাইট নাহে না দেখ চব অফ না আৰু হৈছে এতিয়া যাবলৈ আহিছে আপুনি আমি যাবলৈ ঘূৰা আছোঁ এতিয়া না হৈছে না চব কমপ্লিট না তো মই একটা দেখাই দিব আপোনাক কালি অলপ নুকুৰা মইতো আপোনাক কৈ থাকিলোঁ আপোনাৰ নুকুৰা একটা আছো দেখাই দিব কোনটো হৈছে জানে কয় এইটো নহয় এইটো বি নহয় এইটো বি আছে হ'লে বি এইটো চব অফ আছে না চাবি আহিব এইটো না এইটো প্লাগটো ওলাই দিবি এইটো প্লাগ দেখিছে কানেক্ট কৰি নাছে মান না এইটো ওলাই দিব লাগে আজিকালি লাইটনিং বেছি মাৰে না লাইটনিং নাই ওলাই দিবি চুইচ বন্ধ কৰি ল'বি নহ'ব এনা ৰাখিবি এনেকুৱা হয় এনা দেই এনা ৰাখিব লাগে দেই কিলৈ গ'লেতো লাইটনিং আচানক আহিলেতো এইটো সাউণ্ড চিষ্টেম চব উৰাই দিব দেই পচুং লাইট মান চেঞ্জ চামা আচানক লাইটনিং আহিছে না এইটো আমি কি হৈছে হাফ লাইট আহিছে না লাইটটো থকা টাইমতে লাইটনিং আহিলে অলপ বাজি দে ছেফ হয় লাইট নাথাকা টাইমতে মান ঘৰতে থকা মানে ছুটি হ'ব যি দে এইটো কানেক্ট কৰি ৰাখিলেতো কিবা হ'ব পুৰা শ্বৰ্ট কৰি দিব আচানক লাইটনিং বিয়া আহিলে না এইটো কাৰণে সদায় এইটো এনেকুৱা ওলাই ৰাখিবি দেই আৰু তুই তুমি না মহান ভাই জ্বলাব লৈছিলো না আহিবি তো এইটো প্লাগটো না এনেকুৱা ওলাই ৰাখিব হয় দেই দেই দেখিছে দেই ভাই আপোনাৰ এইটো ইনভাৰ্টাৰ কিনা ৰাখি জাষ্ট এইটো লাইটিং খান আহিলে কিনা ৰাখি আৰু চুইচ বন্ধ কৰি না এইটো আপোনাৰ এইটো ওলাই দিছে বোলে এইটো আৰু লাইট নাহিব লাইট হাতে না এইটো আনে না চুইচ বন্ধ কৰি না তুই যদি এনা ৰাখিছে না এতিয়া না এনা ৰাখিলে বি কাৰেণ্ট আহিবলৈ যায় না লাইনিং মাৰিছে বোলে লাকিবলৈ যায় না তাহাঁতো টাচ কৰি নাযায় না এইটো আনে চুটি না লাইট চাইছে আৰু লাইটনিং মাৰিছে না পিয়া লাইটনিং মাৰিছে বোলে না আপোনাৰ এইটো প্লাগটো ওলাই দিবি দেই এইটো মেইন ইন আছে না এইটোতো ওলাই দিবি না এইটো ওলাই দিলে লাইট নাহিব আপোনাক না লাইট আহিলে বি লাইট নাহিব না তো এইটো ইনভাৰ্টাৰ লগা না এইটো ইনভাৰ্টাৰ এইটোতো খুলি লৈ না এইটোতো প্লাগটো লৈ না ইয়াতে হালিবি দেই না অন ৰাখিবি ইনা হ'লে আপোনাক লাইটটো এনেই আহি থাকিব না লাইট আহি থাকিব এতিয়াতো লাইট নাই না এইটো কাৰণে লাইট নাহা আছে হ'লেবি এইটো ইনা লগালে লাইট আহি থাকিব তো ইনভাৰ্টাৰটো ছেফ আছে না ঠিক আছে মহানটো 6-7,000 তিনি না ইনভাৰ্টাৰ কিনিবতো আচানক লাইটনিং আহিলে ভাঙিলেতো ভাল নহ'ব না লাইটনিংটো 1 নহ'লে 2 দিন কাৰণে আহিব না হয় নহয় লাইটনিংটো 1 নহ'লে 2 দিন কাৰণে আহিব হ'লেবি ইনভাৰ্টাৰটো মান সদায় জ্বলাই ওলাই যায় না 1 ৰাতি 2 ৰাতি কাৰণে এইটো কাটি ৰখাটো একো নহয় না ইনানে কিটা ৱেডাৰ ঠিক হ'ব এইটো আমি এইটো অফ কৰি না ওলাই ল'ব না ঠিক আছে এইটো ৱাই ইনা থাকিব চব মানুহবিলাক ঘৰতে ইনা থাকিব ইনভাৰ্টাৰ ইনা চিষ্টেম বনাই থাকিব না তো এইটোতো ইয়াতে চেম লগাই দিব না ইয়াতে ইনা লগাই দিব
দে এনে লগাই দিব আৰু এইটো লৈ কিনা আৰু ইয়াতে লগাব চাৰ্জ হ'বলৈ না দে এনে অন ৰাখো দে oh mình lightning pay có nó em biết là pon năng hay ép ngay pon năng một pon grek xin á sáu đây kia nào được chưa coi để khéo đâu khéo đâu okay oh ina được chưa oh ina là kilo ekun hoy tu ekun hoy na phala je he ta hangi do moi koi da pura ina khuli rakhi do pusti de na man sabe pusti de light thik na thak hote to upai nai hello ina banai je ina khuli rakhile na inverter safe ase de aro tai brother itu sob khuli rakhise na ete la inverter la output bi la input bi hello inverter la output laga wire loina ete hali rakhile ko no itu eko galdi nai light to ahi thakibo inverter ke eko effect no hobo ina rakhile na aro light adam de light ahi thakibo ina rakhise gole na de sob manu itu sai lobi ina na light kita itu better ঠিক হ'ব itu inverter ke lagai lobo আৰু itu la itu lagabo charge হ'বলে না yo kange thanks de hello আপনার না টিভি খান কিনা রাখে আপনার লাইনিং আহা দম দে itu off করে রাখে আর একো নকরে ইনা না রাখিবি দে itu না itu খালি off হলিবি না লাইনিং মারিছ হলে তো itu বিয়া হ'বলে যে না itu online rakhibi de tv na sa tamde ekko nukura tamde itu online rakhibi ar bisibak lining aha tamde na mobile charger noile do kila saman hole na tv hole itu ina lagai na rakhibi de off hole action nolobe itu online rakhibo lagi de off hoine ina lagai na thakile pia hobole je de aru dukan sob disconnect kuri rakhi thakibi de ina lining ahi gole do sob pia hobo na apnan switch off kuri connect kuri rakhile bi laki ule je de tu janibi de tv pia hole loss hobo na de আচ্ছা আপনার এটা দেখা ভিডিও নিছিনা না এটো চার্জ লাগা সামান হবি না খালি খরলান হয় চার্জ লাগা সামান হলিবি সব তো আনব্লক করে রাখিব লাগে আনব্লক করে না সুইচ অফ হলিবি কারেন্ট আইব সুইচ অফ করে না লাগানা রাখিলিবি কারেন্ট আহলে যে লাইনিং মারিছে বলে এটো মানে সব আনব্লক করে রাখিবি টিভি হবি কম্পিউটার হবি মোবাইল চার্জার হবি আনব্লক করে রাখিব দেই গনা সব কি অ্যাওয়ারনেস নিছিনা এটো আনি দিয়েছে সব কি প্রোডাক্ট শেয়ার করে দিবি ইনা share kuri shole do bishi manung saman pia hobola lagaba save hobo inverter save hobo man la saman save hobo man sob kane bhal hobo na etu kane share kuri dibi parada ina ena man sob lightning ba saman pia kura ba save kuri thakibo dei gona achi short message etu ani di ase the next video log hobo dei bye bye